ମୁଁ ସନ୍ଧ୍ୟାରାଣୀ ଦଲାଲ ଏବଂ ମୁଁ ଅସିତ କୁମାର ପ୍ରଧାନ ଜାତୀୟ ଧାନ ଗବେଷଣା ଅନୁଷ୍ଠାନ କଟକର ଏନ୍ ଆର୍ ଆଇ ବାର୍ତ୍ତା କାର୍ଯ୍ୟକ୍ରମକୁ ଚାଷୀ ଭାଇ ଓ ଭଉଣୀମାନଙ୍କୁ ସ୍ୱାଗତ କରୁଛୁ ମାଟିକୁ ପରୀକ୍ଷା କରି ମାଟିର ଉର୍ବରତା ଅନୁସାରେ ସାର ପ୍ରୟୋଗ କରିବା ଉଚିତ ଆନ୍ତର୍ଜାତୀୟ ଧାନ ଗବେଷଣା ପ୍ରତିଷ୍ଠାନ ତରଫରୁ ସ୍ଥାନ ଭିତ୍ତିକ ଖାଦ୍ୟ ସାର ପରିଚାଳନାଧାରରେ ବିକଶିତ ହୋଇଥିବା ଧାନ ଫସଲ ପରିଚାଳକ କିମ୍ବା ରାଇସ୍ କ୍ରପ୍ ମ୍ୟାନେଜର ଆପ୍କୁ ବ୍ୟବହାର କରନ୍ତୁ এই আপু ব্য ব্যৱহাৰ কৰি চাৰ প্ৰয়োগ কলে উৎপাদন খৰ্চ কম সৈত অমল বঢ়ি থাকে যেমিৰে দস্তাৰ পাৰাণ কম থাকৰ পিছা অধা গ্ৰাম জিংক ইটি কু গোটেই লিটৰ পানীৰে মিছাই ধান ৰোৱা হবাৰ তিৰিছৰু পঁচাছ দিন সিঞ্চন কৰোঁ ৰো ধানেৰে বাংগা দমন পাই বেনচলফুৰান ইথাইল সৈত ক্ৰিটিলা ক্ল'ৰ যা কি লোনাকৱাৰ কিৰেজ ষ্ট্ৰং নামৰে বজাৰে উপলব্ধ এক চাৰি কেজি হিচাপে সমান পৰিমাণৰ বাচাই ৰবাৰ তিন ৰূ সাত দিন প্ৰয়োগ কৰোঁ কিৰ প্ৰতি শেহে কোডিয়ে মিলিলিটৰ বিছ পাইৰবিক চোডিয়ম দশ এোল নামৰে বজাৰত উপলব্ধ শেচি লিটৰ পানীৰে মিছাই ৰবাৰ দশ ৰু বাৰ দিন সিঞ্চন কৰোঁ ধান বুদা প্রতি যদি দুইটি মডা পত্ৰ দেখায় তে পত্ৰ মড়া পকাৰৰ নিয়ন্ত্ৰণ কৰিবৰ পিছা পচাছ গ্ৰাম ফ্লুবেণ্ডিমাইড কোডি ডব্লুজি কিশ চি মিলি লিটৰ কুইনালফ পঁচিছ কু দুইশ লিটৰ পানীৰে মিছাই সিঞ্চন কৰোঁ ধান জমিৰে পত্ৰ পোড়া কি পত্ৰ ৰেখা ৰোগৰ নিণ প্লাণ্টমাইন এক গ্ৰাম সহিত কপৰ্ অক্সিক্লোৰাইড একগ্ৰাম প্ৰতীটৰ ব্যৱহাৰ কৰোঁ চাছি ভাই মানে ধ্যান দে একৰ প্ৰত্যি দ্ৰৱণ প্ৰস্তুত কৰি চিঞ্চন কৰো চিধাছটা বুণা ধান অঞ্চলৰে পত্ৰ চিতা ৰোগ দেখা যাবাৰ সম্ভাৱনা অধিক থাকে ইয়াৰ দমন পাই দুই গ্ৰাম কাৰ্বিম পচাশ ডব্লুপি কি দুই গ্ৰাম মানকজেপ পঞ্চস্তৰী ডব্লুপি কু এক লিটৰ পানীৰে মিছাই সিঞ্চন কৰি পাৰিব মাটি গুণ্ডি পোক দ্বাৰা চাৰদ ধান অধিক ক্ষতিগ্ৰস্ত হৈ থাকে বুদা প্ৰতি পাঁচ ৰু দশ টি পোক দেখাগ এহ দমনাই নিম্বধাৰিত কীটনাশক আজা ডিৰাক্টিন একৰ প্ৰত্যিটৰ কি মেট্ৰোজেন পচাছ ডব্লুজি একৰ পিছা শেষ কোডিয়ে গ্ৰাম প্ৰয়োগ কৰি পাৰিব পোকৰ অধিক প্ৰাদুৰ্ভাৱ দেখাগলে কীটনাশ প্ৰয়োগৰ দশ দিন ଆଉଥରେ କୀଟନାଶକ ପ୍ରୟୋଗ କରିବେ ଓଡ଼ିଶାର ପ୍ରାୟ ସବୁ ଜିଲ୍ଲାରେ ମୌସୁମୀ ବର୍ଷାର ଅନିୟମିତତା ଦେଖିବାକୁ ମିଳୁଛି କମ୍ ବୃଷ୍ଟିପାତ ହେଉଥିବା ଅଞ୍ଚଳ ଏବଂ ଜଳସେଚନର ସୁବିଧା ନଥିବା ଜମି ପାଇଁ କିଛି ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ସୂଚନା ପ୍ରଥମତଃ ପାଣି ଅଭାବରୁ ରୁଆ କାମରେ ବିଳମ୍ବ ହୋଇଥିଲେ ସରଳ କିମ୍ବା ମଧ୍ୟମ ସରଳ କି ସମୟର ପଚିଶରୁ ତିରିଶ ଦିନିଆ ତଳି ବ୍ୟବହାର କରନ୍ତୁ ଅଧିକ ଦିନିଆ କି ସମୟର ପଇଁଚାଳିଶରୁ ପଚାଶ ଦିନିଆ ତଳି ବୁଦା ପ୍ରତି ଚାରିରୁ ପାଞ୍ଚଟି ତଳି ସିଧା ଭାବେ ରୋଇ ଦିଅନ୍ତୁ ବୁଣା କିମ୍ବା ରୁଆଧାନରେ ପିଲ ଦେବା ଅବସ୍ଥାରେ ଶୁଖିଲା ପାଗ ଅଧିକ ସମୟ ପର୍ଯ୍ୟନ୍ତ ରହିଲେ ଜଳସେଚନ କରି ମାଟିର ବତର ବଜାୟ ରଖନ୍ତୁ ଉପଯୁକ୍ତ ବତର ଥିଲେ ହିଁ ଶୀର୍ଷ ସାର ପ୍ରୟୋଗ କରନ୍ତୁ ମାଟିର ଉପଯୁକ୍ତ ବତର ନଥିଲେ କୌଣସି ଘାସମରା ଔଷଧ ପ୍ରୟୋଗ କରନ୍ତୁ ନାହିଁ ବର୍ଷା କମ୍ ହୋଇଥିବା ଅଞ୍ଚଳରେ ଭଲ ବର୍ଷା ହେବା ପରେ ମଧ୍ୟ ରୁଆଧାନ କରିବା ସହଜ ହୋଇନଥାଏ କାରଣ ତଳିଗୁଡ଼ିକ ଅଧିକ ଦିନିଆ ହୋଇଯାଇଥାନ୍ତି ଏହି ଅଞ୍ଚଳରେ ଚାଷୀ ଭାଇମାନେ କାଦୁଅ ସିଧା ଛଟାବୁଣା କରନ୍ତୁ